guys, welcome or welcome back to my YouTube channel Kitty's World. Apnaluk hokoluke punobar mor video loi swagatam janaisu aru thumbnail logote title likhi apnaluke guess korbo paise je aji video tu ki hobole goi ase. Eitu khomoy dokoman kukurar mattu beshi hoise apnaluke hetu ignore koribo. Amar center ot aji onusthito kora hoise bidai hoba. Senior khini ahibo temlokor babe hokolu ja jugar kora hoise ami hokolue mili ayojon korisu. Temlokor hoitu mon tu bhal lagise karon bohut dinor pasor nijor center khon aku ebar ahibole hujuk pabo nijor center khonoloi. Logote bohut smriti temlokor jorito hoi ase tenre amar ei soma hat mahor pisote smriti bohut kut khaise tenre temlokor dubosore obhigotat bohut smriti jorito হৈ আছে তেওঁলোকক ভালৰে সম্ভাষণ জনোৱা হ'ব সেই সকলোবোৰ আপোনালোকক দেখুৱাম তেনে হলে ভিডিওটো চাই গৈ থাকিব ভিডিওটোৰ ইন্ট্ৰটো মই ঘৰতে বনাই লৈছো আৰু তাত গৈ বাকিখিনি দেখুৱাবলৈ চেষ্টা কৰিম কোনে কি ধৰণে নাচিলে গান গালে সকলোবোৰ দেখুৱাম তেনে হলে আপোনালোকে চাই গৈ থাকিব আৰু ভিডিওটো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব এতিয়া আপোনালোকক প্ৰথমে লৈ যাওঁ ব্লগ আমি সিনিয়ৰ সকলৰ বাবে কিটোৰ ৰুমটো ডেকোৰেচন কৰিছো Iya, hokolwe mili room to decoration koi hoi gol. Mau decoration aku mau naik baru. Kita mau kasih lu ya, nalo ke dekam kok video tuh. Kongkona purobi hoti decoration aku mau rasa orang bahu tuh nego koi sih hoti hosa. Hai dia, hai. Ongkita lah, ongkita. Nomida biak. Mama tuh, pulai dia kawan. এতিয়া আমাৰ সিনিয়ৰ সকল অৰ্থাৎ বিদায়ী পৰীক্ষাৰ্থী সকলক আদৰণি জনোৱা হৈছে তেওঁলোক আহি পাইছে হে আৰু বাকীখিনি আপোনালোকক দেখুৱাই যাম চাই থাকোঁ তেনেহ'লে এতিয়া আকৌ দুৱাৰৰ সন্মুখতে মানে ৰুমটোলৈ সোমাই যোৱাৰ সন্মুখতে আৰু তেওঁলোকক এটা এটা পেজ লগাই দিয়া হৈছে Hari Narayan, Tumi Jogo Loro.
প্রত্যেক গোরা কি বিদায়ী প্রশিক্ষার্থীক দিবল এইখানে উপহার রেডি করা হয়েছে এইখানে আমার সেন্টারতে বনায় লওয়া হয়েছে কাঠখানি কটাই লওয়া হয়েছে কিন্তু তার বাকিখানি সকল কাম ইয়াতে করা হয়েছে আমার দ্বারা এতিয়া সকল বিদায়ী প্রশিক্ষার্থীকে এটা এটা উপহার এনেদরে প্রদান করা হয়েছে মাজতে মনত পৰিলে ফেয়ারওয়েলৰ বাবে এইকেইটাও বনাইছিলে এইকেইটা ক্রিয়েটিভ ভিডিও আপোনালোকক দেখুৱাই দিম ভাবিলোঁ আপোনালোকে কেনেকুৱা লাগিছে জনাবচোন আমাৰ লগৰখিনিয়ে বনাই উলিয়াইছে এতিয়া আমাৰ দাদা বাইদেউসকলে আমাৰ মেডিচিনলৈ বুলি উপহাৰ দিব বিচাৰিছে আৰু এতিয়া আমাৰ প্ৰিন্সিপাল মেমক ল'বলৈ দিয়া হৈছে এতিয়া বাহঁতক খাবলৈ মাতি অনা হৈছে তেওঁলোকে খাই লওক তাৰপিছত আমি খাম ইয়াৰ পাছত আমি দাদা বাহঁতৰ বাবে এটা গান গাবৰ বাবে ৰৈছোঁ আপোনালোকে সেইফালে চাই দিব আজি আমাৰ খানাত আছে আলু পিটিকা ঔটেঙা দালি তাৰপাছত ডিমৰ জোল পাপৰৰ এইটো ভাজি এটা আৰু চাটনি এই বিটিচি যি দুবছৰীয়া অভিজ্ঞতা সেইখিনি পুনৰ সজীৱ কৰিলে আজিৰ দিনটোত আৰু লগতে তেওঁলোকৰ কিছু অনুভৱ স্মৃতিচাক্ষৰত লিখি থৈ গ'ল আচলতে বিদায় মানে সকলো শেষ নহয় বিদায় হ'ল আকৌ নতুনৰ আৰম্ভণিৰ এক নতুন যাত্ৰা
ঘৰত আৰম্ভ কৰা ভিডিও আকৌ পুনৰ ঘৰতে শেষ কৰিছোহি মানে বেলেগ ভিডিও কৰোতে কৰোতে নিজক উলিয়াই এনেদৰে ভিডিও কৰিবলৈ নহলে তাৰ মাজতে অলপ অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক আজি কি কি হ'ল আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভালেই পাব তাৰোপৰি মোৰ ভিডিঅ' কৰিবলৈ চাৰ্জো একেবাৰে খতম হৈ গৈছিলে সেইবাবে মই পটককৈ গৈ 3% চাৰ্জ দিছোঁ দি পেলাই কাপোৰ কানি সলোৱাই নাই তেনেকৈ ভিডিঅ'টো এণ্ড কৰোঁ বুলি আকৌ ভিডিঅ'টো কৰিছোঁ এতিয়া মই ভাবিছোঁ ভিডিঅ'টো ইমানতে সামৰণি কৰোঁ কাৰণ আজি গোটেইখিনি মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ যিমানখিনি মই পাৰোঁ সিমানখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিন্তু ভিডিঅ'ত মোক কমকৈ দেখিব তাত থকা ছিনিয়ৰ দাদা বাহঁতকে বেছিকৈ দেখিব আৰু লগৰবোৰকে দেখিব কাৰণ মই বেক কেমেৰাত সিমানকৈ নোলালোঁ আৰু ফ্ৰণ্ট কেমেৰাত ওলাবলৈ মই পাহৰিয়ে থাকিলোঁ সেইটো কথা আৰু তেনেহ'লে ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰোঁ ইমানকে কৈ মই আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ বাই বাই।